অনুগ্রহ কৰি মন কৰিব মিছ দিয়া ফুকন চেনেলটো সাবস্ক্রাইব নকৰাকৈ চালে দণ্ডনীয় অপৰাধ হ'ব ধন্যবাদ হ্যালো গাইজ আজি মোৰ লগত আকৌ মোৰ ফ্ৰেণ্ড হিমানিনী বৰদলৈ আহি গ'ল আৰু আজি আমি চেলেঞ্জটা কৰিম যোনটো নেকি ইয়াত চিটছ আছে ইয়াত মানে একো আমি গমেই নাপাওঁ কি কি লিখি থোৱা আছে কি কি লিখা আছে গম নাপাওঁ আৰু এইবোৰ বস্তু আছে যোনবোৰ ইয়াত কিবা কিবি লিখা আছে সেইটো আমি কৰিব লাগিব তো ষ্টাৰ্ট কৰোঁ তো পাৰা কি আহিলে পাগল ব্যক্তি পাগল ব্যক্তি নিছে গাইছে এতিয়া পাগলৰ ব্যক্তি কৰিব লাগিব তো এই এক্টিংটো কৰিলে পাগল যি টি মানে কিবা কিবি পাগল আমি এক্টিং কৰিলে এতিয়া মোৰ তাৰ ডান্স চ' এই ডান্স কৰিব এতিয়া তো ডান্স কৰিব লাগিব তো আহক মই জি টি ডান্স কৰিলোঁ এতিয়া এতিয়া তোমাৰ টাইম কৃষ্ণ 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 এইটো কাম নচোন জলকীয়া খাব লাগিব জলকীয়া খাব লাগিব এতিয়া তো খোৱা এইটো এইটো খাম মই এইটো খালেও কাহিনী হৈ গ'ল মই জ্বলা খালো অ' মাই গড ইমান জ্বলা দিয়া পুৰিছে বসন্তী ইন কুত্তকে সামনে মত নাচনা তোমার টার্ন দিয়া song song to gai dia gaan eta moi gaan tum mile gaan mo tum mile gaan jitni ada utni wafa ek nazar pyar se no mo kabhi বেলেগ নেক্সট গান গাইছো বাচিম তোমাকে ভাসিম হাসতিতে যত নাই হাসিম কপালতে সুমা তোমাকে তোমা খাজি ইন কাসিম বুঝি বাবা খুলি অনুক খুঁজে খুঁজে মোর মন হয়ে গেল এতিয়া গাইজ এনেকুৱা হ'ব যে মই ব্লাইণ্ড ফ'ল্ড কৰিম এখনে আৰু তাৰপৰা এক মই ব্লাইণ্ড ফ'ল্ড হয় লিপষ্টিক লগাব লাগিব
Lipstick on to lipstick today. Eto go so. Oh, lave. গান গোৱা টাইমটো যে এই পঢ়িলে মই বাচিলো, মই বোলো ভয়ে খাই গৈছিলো যে কি হ'ব, গান গাব লাগিব। চ' তোমাৰ অৱস্থাটো বেয়া পাওঁ এতিয়া, একো নহয় এতিয়া তোমাৰ টাইম লোৱা। কৃষ্ণ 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 ভালকৈ পঢ়িলে হ'ব এইটো। ইজি স্প্ৰে পাৰফিউম বৰ মজা গ'লে যে যিমান পাৰফিউম মাৰিলে এতিয়া হ'ল টাইম। এতিয়া তোমাৰ দান কুকুৰাটো পৰিলে আছে, কালি যাবা নহয় তোৰ কি হ'ব এতিয়া মোৰ। এতিয়া দিয়াই মানে কুকুৰা এক্টিং দেখুৱাব আপোনাৰ দিয়া, যোৱা যোৱা তো গাইজ। এতিয়া মই মুৰ্গী গণিম, চ' অকণো নাহাঁহিব, কিন্তু মোৰে হাঁহি উঠিছে। এইটো মানে এখনে আছে, এখনে আছে, চব ভয় লাগিছে, শুনি চাওঁ আৰু। পাৰিবা পাৰিবা, ড্ৰিংক 1 liter ৱাটাৰ। চ' 1 মিনিট থাকিব মোৰ ওচৰত, আৰু আধা খাব পাৰিলেতো ভালেই, মানে আধাতকৈ বেছি খাব পাৰিলে বেছি ভাল হ'ব। চ' তাই ইমানটোমান খাবই লাগিব ন, ইমানটো খাবি খাবই লাগিব তই। তো টাইম আৰু 1 মিনিট ষ্টাৰ্ট। এতিয়া 43 seconds ও পেট ফাটি গৈছে, টাইমটো এইটো এইটো
আমার চেলেঞ্জটো ইয়াতে কমপ্লিট হ'ল। তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্রাইব এণ্ড Like, share, comment, subscribe.